দৰ্শকসকল নমস্কাৰ অসমীয়া পাকঘৰৰ পৰা আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আজি মই ধুনীয়া ৰেচিপি এটা লৈ আহিছোঁ বকলি ধুনীয়া এইটো বিলাহী বকলি আলু আৰু ধনিয়া বেছি মই মচলা ব্যৱহাৰ নকৰোঁ নহৰু কেফুটামান আৰু আদা এটুকু পিঁয়াজ একদম মই কম মচলা ব্যৱহাৰ কৰি এই বস্তুটো ৰান্ধিম আপোনালোকে চাব ভিডিঅ'টো আৰু চাই পেলাই কেনেকুৱা পায় জনাব মই এতিয়া ৰান্ধিবলৈ আৰম্ভ কৰোঁ মই ইয়াত গোটেইখিনি শাক চব্জি গোটেইবোৰ কাটি কুটি ল'লোঁ ইয়াত ইয়াত নহৰু আদা মই পেষ্ট বনাই ল'লোঁ পিঁয়াজ তেজপাত এখিলা ল'লোঁ জিৰা কেইটামান ল'লোঁ আৰু জলকীয়া ইয়াত মই কাঁহীটো কাটি দিছোঁ এতিয়া প্ৰথমে মই তেল দিম তেজপাত কেইটা দি দিছোঁ জিৰাকেইটা দি দিছোঁ মই পিঁয়াজ দি দিছোঁ জলকীয়াকেইটা দি দিছোঁ এতিয়া মই বিলাহীটো দি দিলোঁ জিৰা দি দিলোঁ মচলাখিনি মই ভজা হৈ গ'ল এতিয়া মই আলু আৰু বকলিখিনি ইয়াতে দি দিছোঁ এতিয়া মই হালধি দি দিলোঁ এনেকুৱা দিনতে নিমখ দি দিলোঁ কম সময়তে হোৱা এইটো ভাজি কম বেছি সময় নালাগে এতিয়া মই ঢাকি দিম অলপ সময় এতিয়া মই ঢাকি দিলোঁ 15 মিনিট সময়ৰ পাছত মই আকৌ দাঙিম ইয়াতে মই পানী দিলোঁ এতিয়া অকণ সময় ধৰিছোঁ দেখিছেনে ধুনীয়া হৈছে এই আলু সিজি গৈছে তৰকাৰীখন ইয়াতে মই মাছটো মই ভজা নেদেখুৱালোঁ আৰু এতিয়া সেইকাৰণে মই মাছটো এতিয়া দি দিছোঁ ইয়াতে এনেকৈ টেঙা দিয়াৰ কাৰণে মই বেছি মচলা দিয়া নাই এনেও বেছি মচলা মই ব্যৱহাৰ নকৰোঁ এনে ভিডিঅ'বোৰ দিওঁ বেছি মচলা মই দিওঁ নিদিওঁৱেই এনেকৈ লুটিয়াই দিছোঁ মাছটো বকলি এনেকৈ মাছ দি বনাই খাবলৈ বৰ ধুনীয়া লাগে বৰ মিঠা হৈ পৰে এনেকৈ ৰান্ধি আপোনালোকে খাবচোন এসাঁজ এয়া সিজিয়ে গৈছে ইয়াতে মই এতিয়া দিম ধনিয়া ধনিয়া কাটি থৈছিলোঁ ইয়াত মই ধনিয়াখিনি দি দিলোঁ এয়া হৈ গ'ল দেখিলেনে কম সময়তে বেছি সময় নালাগিলেই এয়া মাছ দি দিলোঁ আৰু এই তৰকাৰীখন মোৰ হৈ গ'ল আপোনালোকে ভিডিঅ'টো চাই যদি ভাল পালে লাইক কৰিব ছাবস্ক্ৰাইব কৰিব মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব প্লিজ প্লিজ লাইক কৰি দিব
সাবস্ক্রাইব কৰিব আৰু কাখতে থকা বেল আইকনটো টিপি দিব এসা কি ধুনিয়া আছে ফন এইজনে ইয়া এইটো বহুত ধুনিয়া আছে মিঠা হয় ফুলকপি কৈ আৰু বকলি খাবলে বহুত ধুনিয়া হয় এনেকে আপোনকে বনাই এসা খাব আজি মই আজিলে মই ভিডিওটো পা বিদায় মাগিলো নমস্কাৰ।